ভোগ নিবাৰণৰ বাবে অন্ন, ৰোদ বৰষুণ বিপদৰ পৰা আশ্ৰয় হিচাপে বাসস্থান আৰু লাজ নিবাৰণৰ বাবে বস্ত্ৰ। আমি আজি বাতৰিৰ বিষয় হিচাপে লৈছোঁ বস্ত্ৰ অৰ্থাৎ সাজপাৰক। আমাৰ বাতৰি দেখি আপোনালোকৰ একাংশৰ হয়তো গা জ্বলিব, কিন্তু বুজাসকলে বুজিব আমাৰ বাতৰিৰ প্ৰাসংগিকতাও আছে। বনৰ বান্দৰেও পিন্ধিছে কাপোৰ, বনৰ বান্দৰেও ধুবলৈ শিকিছে কাপোৰ, কিন্তু কাপোৰৰ প্ৰয়োজন কমিছে সভ্য সমাজত। এয়া আপোনাৰ প্ৰিয় মহানগৰৰ দৃশ্য। গুৱাহাটীৰ বহু কিশোৰী যুৱতীৰ এতিয়া পচন্দ শ্বৰ্টছ। পচন্দ হৈ পৰিছে হাফ পেণ্ট, আৰু ক্ৰমাৎ যেন প্ৰয়োজনতকৈ অধিক চুটি হৈছে একাংশ কিশোৰী যুৱতীৰ কাপোৰ। হয়তো এই সংখ্যকৰ বাবে ফেশ্বন মানেই এক্সপ'জ। অৱশ্যে তেওঁলোকে ক'ব খোজে পচন্দ মতে কাপোৰ পিন্ধাটো অধিকাৰ, শ্বৰ্টছ সাজপাৰত হেনো আছে কমফৰ্ট। বাধা নহয়, এইটো মানুহৰ বেয়া মাইণ্ডৰ কথা হয়। ড্ৰেছ হ'লে নিজৰ কমফৰ্টেবল লৈ ড্ৰেছ কৰাটো ভাল, তেওঁলোকৰ ফেশ্বনৰ লৈও পিন্ধিব পাৰে, এইটো নিজৰ ইচ্ছা, সিহঁতে কিজানি সেইটোতে কমফৰ্টেবল হয়। এইটো ৰাজপথত, এইটো আমি যদি গধূলি ক'ৰবাত যদি এনে চব্জি বজাৰলৈ গৈছোঁ, তাতে শ্বৰ্টছ পিন্ধি কিনে যোৱাটো একো আপত্তি নাই। পিছে কেৱল ১০০গৰাকীৰ মাত্ৰ ৫গৰাকীকহে প্ৰয়োজন হয় নেকি কমফৰ্টৰ? আৰু ফেশ্বন অথবা আৰামৰ স্বাৰ্থত একাংশৰ এনে পোচাকত চকু পৰে বহুতৰে। শ্বৰ্টছ অথবা হাফ পেণ্টত কিশোৰী অথবা যুৱতী, ক'বলৈ বেয়া হ'লেও সত্য যে এনে কাপোৰে চঞ্চল কৰি তোলে ৰাজপথ। অসমৰ আমাৰ যিটো সভ্যতা আছিল, এতিয়া দেখিছোঁ সেই সভ্যতা নাইকিয়া হ'ল। তাৰপৰা আমাৰ পুৰুষবিলাকক গালি পাৰে যে আপোনালোকে এনেকৈ চালে তেনেকৈ চালে। এতিয়া এইমাত্ৰ যদি ছোৱালী দেখিছোঁ যিটো ড্ৰেছ পিন্ধি গৈছে, কি ক'ম? আমাৰ যিটো কালচাৰ আছিল, আমি যিটো পিন্ধিব লাগে বা আমি চুলি ধুনীয়াকৈ ৰাখিব লাগে, কাপোৰ কানি মাৰ্জিত পিন্ধিব লাগে, সেই বস্তুটো আজিকালি নাইকিয়া হ'ল। গুৱাহাটীৰ ৰাজপথত এতিয়া সুলভ এনে স্বল্প বসনা কিশোৰী যুৱতী। পৃথিৱীৰ পৰা মঙ্গল গ্ৰহলৈ মহাকাশ জানৰিছে, সেইখিনি সময়ত কিন্তু অসমত সাজ পোছাকক লৈ বাতৰি, ই কিমান দূৰ গ্ৰহণযোগ্য? কমিটি কৰ্মকৰ্তাসকলে ক'লে যে যদি মেখেলা চাদৰ নিপিন্ধো, মোক বোলে মঞ্চত উঠিবলৈ দিয়া নহয়। হয়, যিখন গুৱাহাটীত শালীন পোছাক পিন্ধিও শিল্পীয়ে মঞ্চত উঠিবলৈ নাপায়, সেইখন ৰাজ্যত পোছাকক লৈ বাতৰি হোৱাত আপত্তি ক'ত? আৰু এইসকলেও এটা কথা মনত ৰাখিব লাগে যে সংস্কৃতি মঞ্চত ৰক্ষা নহয়, সংস্কৃতিৰ মঞ্চ সমাজ। কেমেৰা পাৰ্চন বিপুল মজুমদাৰৰ সৈতে হেমেন ৰাজবংশী, প্ৰতিদিন টাইম, গুৱাহাটী।